नमस्कार दिन तो शुरुनाम सहित स्टुडिओत मैं भवहंत एक सेप्टेम्बर खोल खाबे राज्य विद्यालय इतिम्य विद्यालय खोलार प्रारम्भिक चिंता चर्चा आरम्भ कर सरकार सरकारी शिक्षक कर्मचार कोविड परीक्षा बाध्यतमूलक चार माहे अचल शिक्षा खंड पुनर आरम्भ कर चिंता चर्चा कर राज्य सरकार शनिवार जनता भवन एक संबद मेल सम्बोधन मंत्य शिक्षामंत्री हिमंत विश्व शर्मार एक सेप्टेम्बर पर विद्यालय खोलार प्रारम्भिक चिंता चर्चा आरम्भ किंतु विद्यालय खोलार सिद्धांत हलेओ लोवा हब केतबोर विशेष व्यवस्था से अनुसरी विद्यालय खोलार पूर्वे सरकारी शिक्षागुरु कर्मचारीर बाध्यतामूलक हब कोविड परीक्षा शिक्षा और स्वास्थ्य विभाग एकेलगे काम करिब তেওঁলোকৰ প্ৰত্যেকজনৰে কৰোনা টেষ্টৰ ৰিজাল্ট ৱেবছাইটত থাকিব যাতে গাৰ্জেনসকলে মনত সাহস পাব পাৰে সেইকাৰণে প্ৰথম দিনাখন স্কুলত যোৱাৰ সময়ত ৰাজ্য চৰকাৰৰ অধীনত কাম কৰা প্ৰত্যেকগৰাকী শিক্ষক শিক্ষয়িত্ৰী অধ্যাপক অধ্যাপিকা চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সকলোৱে কম্পালচৰিলি মই ৱৰ্ডটো ইউজ কৰিছোঁ चतुर्थ श्रेणी सेप्टेम्बर माह पर्यंत बंध विद्यालय पंचम ष्ठ सप्तम और अष्टम श्रेणी शिक्षार्थी नद्यालय मुक्ति पथार शिक्षादान क्लास फोर लेकिन कम्प्लीटलि बंध सेप्टेम्बर माह तो अप टू क्लास फोर একো নহব তেওঁলোক য'ত আছে যেনেকৈ আছে ক্লাছ ফ'ৰলৈকে আমি আৰম্ভ নকৰোঁ ফাইভ ছিক্স ছেভেন এইট এই চাৰিটা বৰ্ষ এই চাৰিটা বৰ্ষৰ শিক্ষকসকলে প্ৰধান শিক্ষকসকলে গাঁৱৰ খেলপথাৰ বা কোনোবা মানুহৰ যি চোতাল উইদাউট তেওঁলোকক স্কুলত আনিব নোৱাৰিব স্কুলৰ খেলপথাৰখন হওক বা গাঁৱৰ কোনোবা ডাঙৰ চোতালত হওক খেলপথাৰত হওক এওঁলোকে চাৰিটা ক্লাছক বিভক্ত কৰি ল'ব পোন্ধৰজন ল'ৰাক বা ছোৱালীক তেওঁলোকে শিক্ষাদান কৰিব আৰু ব্যক্তিগত বিদ্যালয়ো গাঁৱৰ এই ব্যৱস্থাটো কৰিব পাৰিব নৱম আৰু একাদশ শ্ৰেণীৰ পাঠদান বিদ্যালয়ত আৰম্ভ হ'ব सप्ताह दुदिन विद्यालय चलो एक दुटा श्रेणी पाठदान आन दशम और द्वश श्रेणी सप्ताह चार दिन पाठदान हम तीन घंटा अधिक हम नाठदान समय नाइन टेन इलेवेन टूवेल्व नाइन और इलेवेन एक दूटा क्लास स्कूल हम एक सेप्टेम्बर नाइन और इलेवेन सप्ताह दुदिन আৰু স্কুলতে ক্লাছ আৰম্ভ হ'ব নাইন আৰু ইলেভেন স্কুল ছয় দিন চলিব সোমবাৰৰ পৰা শনিবাৰলৈকে দুটা দিন এওঁলোকক মাতিব টিচাৰসকলে এটা ৰুমত পোন্ধৰজনতকৈ বেছিক বহিব নিদিয়ে তেওঁলোকে ছেকশ্যন কৰি দিব য'ত যদি পঞ্চাছটা ল'ৰা আছে তিনিটা ছেকশ্যন কৰি দিব টেন আৰু টুৱেলভ চাৰিদিন হ'ব যদি সোমবাৰ আৰু শনিবাৰ নাইন আৰু ইলেভেনক মাতিব টেন আৰু টুৱেলভক মঙল বুধ বৃহস্পতি শুক্ৰ মাতিব চাৰিদিন নটাত আৰম্ভ কৰিলে বাৰটাত শেষ কৰি দিব বাৰটাত ক্লাছ নাইনটোক পঠাই তাৰ পিছতহে তেওঁলোকে ইলেভেনক মাতিব তো নাইন আৰু ইলেভেন দেখাদেখি হ'ব নোৱাৰে ঠিক তেনেকৈ টেন আৰু টুৱেলভো দেখাদেখি হ'ব নোৱাৰে মহাবিদ্যালয়ত কেৱল চূড়ান্ত ষান্মাসিকৰহে পাঠদান চলিব শিক্ষাৰ্থীৰ বাবে নহয় শিক্ষকৰ বাবেহে বাধ্যতামূলক হ'ব উপস্থিতি কলেজসমূহতো থ্রি ইয়াৰ ডিগ্ৰী কোর্সৰ ফাইনেল ছেমিষ্টাৰটোৰ ক্লাছ আৰম্ভ হ'ব অনলি দা ফাইনেল ছেমিষ্টাৰ ইয়াত কোনোবা এজন যদি পলিটিকেল ছায়েন্সৰ ষ্টুডেণ্ট আছে তেওঁ যদি গুৱাহাটীত আহিব নোৱাৰে ঘৰ যদি নগাঁৱত তেওঁ নগাঁও কলেজতো কৰিব পাৰিব অধ্যাপক অধ্যাপিকাৰ ক্ষেত্ৰত সেইটো নহ'ব কাৰণ দে হেভ টু ষ্টে ইন হেডকোৱাৰ্টাৰ সো অধ্যাপক অধ্যাপিকা তেওঁলোকে এইটো ফ্লেক্সিবিলিটি নাপাব কিন্তু হেণ্ডিকট পঢ়া ছাত্রী এজনী যদি বর্তমান গাঁৱত আছে তেওঁ গাঁৱৰ কলেজখনতো তেওঁলোকে শিক্ষা লব পাৰিব
স্টুডেন্টৰ কাৰণে এটেনডেন্স কম্পালসৰি নহয় কিন্তু শিক্ষকসকলৰ কাৰণে হয়। অৱশ্যে এয়া চূড়ান্ত সিদ্ধান্ত নহয়, শিক্ষানুষ্ঠান খোলাৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত কেন্দ্ৰই ল'ব। এয়া ৰাজ্য চৰকাৰৰ মানসিক প্ৰস্তুতি বুলিহে মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেমেৰা পাৰ্চন নিতুল কৃষ্ণ দাসৰ সহযোগত গুঞ্জন কলিতাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। এক জানুৱাৰীৰ পৰা হ'ব 355খন বিদ্যালয়ৰ প্ৰাদেশীকৰণ, 197খন হাইস্কুল প্ৰাদেশীকৰণ কৰা হ'ব, নতুনকৈ 30খন কলেজ প্ৰাদেশীকৰণ হ'ব, 97জন জুনিয়ৰ কলেজৰ শিক্ষক প্ৰাদেশীকৃত হ'ব, 931জন প্ৰবক্তা প্ৰাদেশীকৃত হ'ব, চাহ বাগিচাত 119খন হাইস্কুল নিৰ্মাণ হ'ব। একেদিনাই কৰা হ'ব এই নিৰ্মাণৰ শুভাৰম্ভণি। প্ৰথমবাৰলৈ বাগিচাত হাইস্কুল নিৰ্মাণৰ এই পৰিকল্পনা। জনতা ভৱনত অনুষ্ঠিত সংবাদমেলত এই ঘোষণা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। 15 আগষ্টৰ ভিতৰত অসমৰ কেইবাখনো নতুন স্কুল, কলেজ, লেফ্ট অভাৰ টিচাৰ এইসকলক আমি প্ৰাদেশীকৰণ কৰিব খুজিছোঁ। কিন্তু 15 আগষ্টৰ আগতে আমি খালি প্ৰথম লিষ্টখন ঘোষণা কৰিম আৰু বহুতত ফিজিকেল ইনস্পেকশ্যনৰ প্ৰয়োজনীয়তা আছে, গতিকে এনটায়াৰ প্ৰচেছটো কমপ্লিট কৰোঁতে আমাক অক্টোবৰ নৱেম্বৰ মাহলৈকে লাগিব আৰু জানুৱাৰীৰ 1 তাৰিখৰ পৰাহে এই প্ৰাদেশীকৰণ কাৰ্যকৰী হ'ব। আমি প্ৰথম অৱস্থাত যিখিনি স্কুল কলেজ ৰেডি কৰি লৈছোঁ তাৰ এটা মই সম্যক ধাৰণা দিব খুজিছোঁ। ফাৰ্ষ্ট লিষ্ট আমাৰ ৱেবছাইটত 15 আগষ্টত ওলাব, 15 আগষ্টত আমাৰ প্ৰথমখন তালিকা ওলাব যিখিনি প্ৰাদেশীকৰণ বিত্ত বিভাগে 15 আগষ্টৰ ভিতৰত অনুমোদন দিব, গভৰ্ণমেণ্ট নটিফিকেশ্যনো ওলাব, কিন্তু কাৰ্যকৰী হ'ব 1 জানুৱাৰীৰ পৰা। কাৰণ নহ'লে আকৌ বহুতে বেয়া পাব, কাৰণ বহুতখিনি স্কুল আমি কৰিব পৰা নাই, বিশেষকৈ প্ৰাথমিক পৰ্যায়ত আমি হাতে দিব পৰা নাই, কাৰণ ফিজিকেল ইনস্পেকশ্যন লাগে আৰু কৰোণাৰ কাৰণে ফিজিকেল ইনস্পেকশ্যন সম্ভৱ হোৱা নাই, শ্ৰেণী আৰম্ভ নহ'লে ফিজিকেল ইনস্পেকশ্যন নহয়গৈ। তথাপিতো আমি সকলোবোৰক মিলাই 1 জানুৱাৰীৰ পৰা এফেক্টিভ হ'ব। কাৰোবাৰ হয়তো নাম আগত ওলাব, কাৰোবাৰ নাম পিছত ওলাব, তাকে লৈ বহুত হুলস্থুল কৰাৰ প্ৰয়োজন নাই। কাৰণ কিন্তু 15 আগষ্টত আমাৰ যিটো কমিটমেণ্ট আছিল, ফাৰ্ষ্ট লিষ্ট প্ৰাদেশীকৰণৰ প্ৰথম তালিকাখন আমি 15 আগষ্টত প্ৰকাশ কৰিম। ৰাজ্যত 40,269জনলৈ বৃদ্ধি হৈছে কৰোণা আক্ৰান্তৰ সংখ্যা। 30 আগষ্টৰ ভিতৰত ৰাজ্যৰ পৰিস্থিতি স্বাভাৱিক হ'ব বুলি সম্ভাৱনা ব্যক্ত কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই সমগ্ৰ দেশতে মুঠ আক্ৰান্তৰ সংখ্যা 17,1,532জন। ৰাজ্যত 40,269জনলৈ বৃদ্ধি কৰোণাত আক্ৰান্তৰ সংখ্যা। সুস্থ হৈ ঘৰলৈ উভতি গৈছে 30,357জন লোক। 98জন স্বীকাৰ হৈছে কৰোণাৰ। কৰোণা আক্ৰান্তই অসমত 40,000ৰ ঘৰ অতিক্ৰম কৰাৰ দিনাই স্বাস্থ্যমন্ত্ৰীৰ ঘোষণা, ক্ৰমে নিয়ন্ত্ৰণলৈ আহিছে পৰিস্থিতি। নীতি নিয়ম পালন কৰিলে 30 আগষ্টৰ ভিতৰত স্বাভাৱিক হ'ব ৰাজ্যৰ পৰিস্থিতি। এদিনত 50,000 টেষ্ট আমি কৰি আছোঁ আৰু এই ধৰণৰ যদি টেষ্ট আমি কৰিব পাৰোঁ তেতিয়া 22-30 আগষ্টলৈকে যিটো কয় টেষ্ট ট্ৰেক আইচলেট, টেষ্ট ট্ৰেক ট্ৰিট এণ্ড আইচলেট, চ' সেই নিয়মত আমি খুবকৈ গৈ আছোঁ। গতিকে মইতো ভাবোঁ যে ৰাইজে যদি সহযোগ কৰে শেষ হৈ যাব, কিন্তু ৰাইজে যদি আকৌ মাস্ক নিপিন্ধে আৰম্ভ হয় কমা বুলি। স্বাস্থ্যমন্ত্ৰীয়ে সংবাদমেল সম্বোধন কৰি থকাৰ সময়তে এগৰাকী নাৰ্ছক লৈ হাহাকাৰ লাগিছে নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতীয় অসামৰিক চিকিৎসালয়ত। ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়তো কৰোণাক লৈ আতংক। খোদ অধ্যক্ষ হিৰণ্য কুমাৰ গোস্বামী কৰোণাত আক্ৰান্ত হোৱাৰ খবৰ ওলোৱাৰ পাছতে হাহাকাৰ লাগিছে অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত। কেৱল চিকিৎসালয়ে নহয়, কাৰাগাৰতো অব্যাহত আছে কৰোণাৰ ভয়ংকৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত তেজপুৰ আৰু নলবাৰীকে ধৰি কৰোণাত আক্ৰান্ত হৈছে ৰাজ্যৰ কেইবাখনো কাৰাগাৰৰ নিৰাপত্তাৰক্ষী, কয়দী আৰু হাজুতি। দেশৰ আন আন প্ৰান্ততো দৈনিক বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। আক্ৰান্তৰ তালিকাৰ আমেৰিকা আৰু ব্ৰাজিলৰ পাছতে আছে ভাৰত। দেশত মুঠ আক্ৰান্তৰ সংখ্যা 17,1,532জনলৈ বৃদ্ধি। বিগত 24 ঘণ্টাত আক্ৰান্ত হৈছে 57,118জন। তাৰ পাছতো পিছ হোকা নাই কেন্দ্ৰীয় চৰকাৰ। 1 ছেপ্টেম্বৰৰ পৰা পৰ্যায়ক্ৰমে
স্কুল কলেজ খোলার প্রারম্ভিক চিন্তা চর্চা করেছে কেন্দ্রীয় সরকারে। কেন্দ্রের সেউজ সংকেত পালেই কিছু নীতি নিয়মের মাজেরে রাজ্যতো খোলার সম্ভাবনা আছে বিদ্যালয় মহাবিদ্যালয় সমূহ। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। আর করোনা সংকটের মাজতে রাজ্যজুড়ি পালন করা হল পবিত্র ঈদ উজ্জোহা। ঘরে ঘরে আদায় করা হল নামাজ, পরস্পরে পরস্পরক জানালে ঈদের শুভেচ্ছা। ঈদের মাজতো ইসলাম ধর্মীয় লোকসকলে সর্বাত্মকভাবে পালন করলে সরকারি নির্দেশনা। রাজ্যজুড়ি উদযাপন ঈদ উজ্জোহা। করোনাক্রান্ত সমাজ স্তিমিত ঈদর উৎসাহ, ব্যবধান মানি মসজিদত নামাজ। লকডাউন আর করোনা আতঙ্কর মাজতে আজি রাজ্যজুড়ি উদযাপন করা হয় ঈদ। ইসলাম ধর্মীয় লোকসকলের পবিত্র উৎসব ঈদত আজি মসজিদত পরিলক্ষিত নহল ধর্মপ্রাণ লোকর ভিড়। সরকারি নির্দেশনা মানি সীমিত সংখ্যক লোকর উপস্থিতিত মসজিদত পড়া হল নামাজ। ঘরতে পরিয়াল আর আত্মীয়র সহিতে ঈদ পালন করে ইসলাম ধর্মীয় লোকসকলে। নগাঁও, তেজপুর, শিবসাগর, ধুবুরী, বরপেটা, মঙ্গলদৈ আদি জেলাতো বাধা নিষেধর মাজতে পালন করা হয় ঈদ। হাজুর পুয়ামক্কা দরগাহ শরীফত দেখা গল নিমাওমাও পরিবেশ। করোনার বাবে পূর্বর দরে নাই ইসলাম ধর্মীয় লোকর সমাগম। তেজপুরত ঈদগাহ ময়দানতো দেখা গল দুই তিনিজন লোকরহে উপস্থিতি। অবশ্যে ঈদের সকল নীতি নিয়ম পালন করে জনায় পারস্পরিক উলগ। পূর্বে 10,000+ মানুষের সমাগম ঘটা হোজার ঈদগাহ ময়দানতো নাই সমাগম। জাক জমকতাহীন ঈদ পালন করা হয়েছে মাথো আনুষ্ঠানিকতার। করোনায় এনেদরে এইবার ম্লান করলে ঈদের উৎসাহ। রাজ্যের প্রতিখন ঈদগাহ ময়দানত নিমাওমা পরিবেশ। অবশ্যে নিজের ঘরতে পবিত্র ঈদ উদযাপন করে ইসলাম ধর্মীয় লোকসকলে। অতিথিক আপ্যায়ন করার লগতে কামনা করে পারস্পরিক সুখ, শান্তি, সমৃদ্ধি। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। আর ফলে কোভিড চিকিৎসা কেন্দ্রতো ঈদ পালন করা হয়। ঈদ উপলক্ষে শনিবারে মির্জার পতঞ্জলি কোভিড হসপিটালত আয়োজন করা হল বিশেষ নামাজর। নডেল অফিসার ডাক্তার নকিবুদ্দিন আহমেদর পরিচালনাত আয়োজিত বিশেষ ঈদত জিকিরোরু মনোগ্রাহী অনুষ্ঠানের আয়োজন করা হয়। নামাজ অনুষ্ঠানত উপস্থিত থাকি জেলা উপায়ুক্তগুলিও জিকির পরিবেশন করে। আর এফালে আমি জানাই আছো সরকারি নীতি নির্দেশনা মানি ঈদ উদযাপন করা হয়েছে, কিন্তু আমার হাতলে খবর আছে সরকারি নীতি নির্দেশনালয় ভেঙুচালি করা হয়েছে ঈদ পালনত মানি চলা হওয়া নাই সরকারি নীতি। সামগ্রী বহুকেইটা জামে মসজিদত সামাজিক দূরত্ব নমনাক মাস্ক পরিধান নকরাক আদায় করা হয়েছে সমূহিয়া নামাজ। এই দৃশ্য সামগ্রীর যত সরকারি নীতি নির্দেশনা মানি চলা নাই, সকলে এনেদরে একেলগে কোনো ধরনের সামাজিক দূরত্ব নাই, তেওঁলোকের মাজত মাস্ক পরিধান করা নাই, সকলে দেখা গৈছে এনেদরে নামাজ আদা করছে। আর যেহেতু সরকার ফলের বিশেষভাবে আহ্বান জানা হয়েছিল আজি ঈদ উদযাপনের সময় যাতে করোনা মহামারীর কথা লক্ষ্য রাখি মনত রাখি নীতি নির্দেশনা বা সাবধানতার মাঝে অবলম্বন করা হয়। আর দেখা পাওয়া গেছে সর্বাত্মকভাবে সেয়াই হয়েছে, কিন্তু কোনো কোনো স্থান বিশেষ এই মুহূর্ত যে দৃশ্য আমি দেখাইছো নগাঁর সামগ্রীত, কিন্তু সরকারি নীতি নির্দেশনা সম্পূর্ণরূপে উলঙ্ঘা করা হয়েছে। এনেদরে সকলে একেলগে কোনো দূরত্ব নমনাক মাস্ক পরিধান নকরাক ঈদের নামাজ আদা করছে। আর দিনটোর শিরোনামত খবর অব্যাহত থাকিব এটা বিরতির পাছত। উভতাইছো বিরতির পাছত। স্বাধীনতা দিবস সরকারের উপহার, 15 আগস্টত প্রারেখীকরণ হব রাজ্যের 355 বিদ্যালয় আর 30 কলেজ, নিযুক্তি পাব 240 নতুন অধ্যাপকে, 660 পদত 690 পদত প্রবক্তার পদত প্রারেখীকরণের যুজা ইতিমধ্যে শিক্ষা বিভাগে আরম্ভ করেছে। শনিবারে সংবাদমেল যোগে এই ঘোষণা করেছে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়।
স্বাধীনতা দিবস সরকারের উপহার ফাউন্ডেশন হবগৈ 15 আগস্টত 355খন বিদ্যালয়ের প্রাদেশিকীকরণ স্বাধীনতা দিবসের দিনটোতে প্রকাশ পাব নতুনক প্রাদেশিকীকরণ হওয়া বিদ্যালয় আর কনিষ্ঠ মহাবিদ্যালয়ের তালিকা নতুনক প্রাদেশিকীকরণ হবলগিয়া বিদ্যালয়ের ভিতর আছে 197খন উচ্চ মাধ্যমিক বিদ্যালয় 9খন উচ্চতর মাধ্যমিক বিদ্যালয় আর 149খন কনিষ্ঠ মহাবিদ্যালয় প্রাদেশিকীকরণের প্রথম তালিকাখন আমি 15 আগস্টত প্রকাশ করিম নতুন আমি 197খন হাইস্কুল প্রাদেশিকীকরণ করিম 15 আগস্টর ভিতর 197 হাইস্কুল 9খন হায়ার সেকেন্ডারি স্কুল আর 149 আমি জুনিয়র কলেজ বা আজির সিনিয়র সেকেন্ডারি স্কুল সর্বমুঠ 355 নতুন বিদ্যালয় আন্ডার ডাইরেক্টর অফ সেকেন্ডারি এডুকেশন আমি প্রাদেশিকীকরণের অধিসূচনা 15 আগস্টর ভিতর ওলাব কিন্তু এফেক্টিভ হব ফ্রম 1 জানুয়ারি রাজ্যের উচ্চ শিক্ষার ক্ষেত্রলৈও আশার সঞ্চার ঘটায় শিক্ষামন্ত্রী হিমন্ত বিশ্ব শর্মার ঘোষণা প্রাদেশিকীকরণ হব নতুন 30খন কলেজের কলেজ সমূহত নিযুক্তি দিয়া হব 240গৰাকী অধ্যাপক 80জন তৃতীয় আর চতুর্থ বর্গর কর্মচারীক নিযুক্তি দিয়া হব এই কলেজ সমূহত 7 দিনের ভিতর বিজ্ঞাপন দিবলৈ গভর্নিং বডিক নির্দেশ সরকারের সমান্তরালক প্রাদেশিকীকরণ হব পূর্বর 190টা প্রবক্তার পদ আগতে প্রাদেশিকীকরণের সময়ত বাদ পড়া আর বর্তমান পরবর্তী সময়ত কোয়ালিফিকেশন অর্জন করা 690 কলেজের শিক্ষক প্রাদেশিকৃত হব 15 আগস্টত ইফালে রাজ্যের চাহ বাগিচা সমূহত শিক্ষার আন্তঃগাঁথনি উন্নয়নের বাবেও অভিলাষী পদক্ষেপ শিক্ষা বিভাগের রাজ্যের চাহ বাগিচা সমূহত নির্মাণ হব 119খন উচ্চ মাধ্যমিক বিদ্যালয় 2 অক্টোবরত একেলগে আরম্ভ হব 119খন বিদ্যালয়ের নির্মাণ কার্য প্রতিখন বিদ্যালয়ের বাবদ 1,19,00,000 টাকার পুঁজি ধার্য শিক্ষা বিভাগের আমার চাহ বাগিচাবিলাকত হাইস্কুল কেতিয়াও নাছিলে এমির পর্যায়তে শিক্ষা শেষ হয়ে গৈছিলে এতিয়া আজি আমার গড়কাপ্তানি বিভাগে নিবিদা আহ্বান করেছে 119খন হাইস্কুল নির্মাণের কাম আমি 2 অক্টোবরের দিনা একদিনায় একেলগে আরম্ভ করিম আর এইটোর বাবে আমি পুঁজি দিছো পার হাইস্কুল 1,19,00,000 টাকা 1,19,00,000 টাকা আর হাইস্কুল হব 119 পার হাইস্কুলত আমি খরচ করিব গৈছো 1,19,00,000 কেন্দ্রীয় ক্যাবিনেটে অনুমোদন জানা নতুন শিক্ষানীতিক আনুষ্ঠানিকভাবে স্বাগতম জানাই রাজ্যের শিক্ষাখণ্ডর আমূল পরিবর্তনের এই অঙ্গীকার শিক্ষামন্ত্রী হিমন্ত বিশ্ব শর্মার গুঞ্জন কলিতার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট রাজ্য প্রান্তে প্রান্তে আজি অব্যাহত আছে বান খহনীয়ার তাণ্ডব বিপর্যস্ত হয়ে পড়েছে একাংশ লোকের জীবন বান খহনীয়ে তীব্র ভাবুকি মাতি আনিছে সকলের জীবন আর সা সম্পত্তিলৈ বলিয়া বানের সংহার অব্যাহত রাজ্য প্রান্তে প্রান্তে খহনীয়ার কালরূপ অনিশ্চয়তাত মানুষের জীবন সম্পত্তি এয়া বাক্সা জেলার তামুলপুর মহকুমা তামুলপুর মহকুমার অন্তর্গত নামসুরিয়া পুলুকাটাত গড়া খহনীয়া লৈছে ভয়ঙ্কর রূপ জুলাই মাহর প্রথম সপ্তাহের পরাই অঞ্চলটোত পাগলাদিয়া নদীর পানিয়ে সৃষ্টি করেছে খহনীয়া ফলত 14টা পরিয়ালর ঘরের ভিটিমাটি উচনের উপক্রম হয়েছে অঞ্চলটোর লোকসকলে পাগলাদিয়া নদীর খহনীয়ার বাবে ঘর এড়ে যাবলৈ বাধ্য হয়েছে সে হেরাইছে সরকার তথা প্রশাসনক এই সন্দর্ভত এক ব্যবস্থা গ্রহণের আহ্বান জানাইছে ঘর আমি হাজিরা করা মানুষ না মালিকে এই পানি আই থাকতে এড়ি যাব নরে বর্তমান এটা ধর এখন ঘরে আছে আর যাব কোথায় যাব 3 বিঘা মাটি গেছি ধেমালি ঘর বাড়ি কোথায় বাসও গেছি তামোল বাড়ি গেছি তাৰমানে এতিয়া উপায় নাই আমার তো বেলেগ মাটি নাই ঘর থাকি এতিয়া এখন ঘর তো নিলে নাই আর কি গাঁও এখন আর নদীটা
কিমান দিন ধরে আছে এক মাহ হল খহরিয়া কালুভার করছে গোয়ালপাড়াটো গোয়ালপাড়া শহর গাতে লাগি থকা দুই নম্বর বলতমারি সরত বর লুটিয়া তাণ্ডব চলায় হাজার হাজার পরিয়াল গৃহহারা করার লগতে ভালেকিটা রাজহুয়া অনুষ্ঠান প্রতিষ্ঠান নিশ্চিহ্ন করেছে দিনে নিশায় ব্রহ্মপুত্রর বুকুত বিলীন হব ধরেছে শ শ পরিয়ালর ঘর দুয়ার এই সমস্যাটো গড়াখহনীয়াটো সম্পূর্ণভাবে গোয়ালপাড়া চহৰৰ এক চহৰৰ প্রতি এক সাংঘাতিক ধরনের ভাবুকি আহিছে এই সমস্যা আজি নহয় এই অসমৰ যদি এটা ইতিহাস চাও ইতিহাস চাও বলত গোয়ালপাড়া জেলা এখন ইতিহাস চাও এই পাটো 83 চনৰ পৰা আৰম্ভ কৰি 2014 বৰ্ষত মাননীয় অখিল গগৈ নেতৃত্বত আৰু ৰাকেশ চক্রবর্তীৰ নেতৃত্বত স্মাৰকপত্ৰ প্ৰদান কৰা হৈছিল গুৱাহাটী জলসঞ্চয় বিভাগ কিন্তু গোৱালপাড়া জলসম্পদ বিভাগ সম্পূর্ণভাবে অমনোযোগী আৰু অভদ্র তেওঁলোকে আমাৰ বলতমারিছৰ সমস্যাৰ প্ৰতি সহৃদয়তাৰ এটা নিভাস আন্তৰিকতাত কাম কৰিবলৈ আগুৱাই আহে ইফালে গহপুৰৰ লোহিতমুখ গাঁও পঞ্চায়তৰ কৰয়াতি কুটুম হুলুকাগুৰি অঞ্চলতো ভয়াৱহ ৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰৰ গৰা খহনীয়াই ব্ৰহ্মপুত্ৰৰ বুকুত প্ৰতিদিনে বিলীন হৈছে বহু অঞ্চল যোৱা 28 জুলাইত গহপুৰলৈ অহা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে খহনীয়াৰ পৰিস্থিতিৰ বুজ ল'বলৈ উপস্থিত হৈছিল লোহিতমুখত মুখ্যমন্ত্ৰীয়ে খহনীয়াৰ স্থান পৰিদৰ্শন নকৰি লোহিতমুখ চেণ্টাৰত ভুমুকি মাৰিয়ে গুচি যোৱা কাৰ্যত তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে ভুক্তভোগী ৰাইজে এদিনা আহিছিলে সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰী আহি পেলাই লোহিতমুখ সমষ্টিত বোলে তিনিআলি ৰৈ থাকি দেশখনক দেখুৱাই বোলে গুচি গ'লগৈ ইফালে বঙাইগাঁওতো অৰ্ধশতাধিক গাঁও এতিয়া বানৰ কবলত আই আৰু মানাহ নৈৰ বাঢ়নী পানীয়ে জামদহা জাৰাগুৰি ভাণ্ডাৰা বাঁশবাৰী টেণ্টনপুৰ নাচনিকুৰি গাৰুগাঁও হাপাচৰা টাপাত্তাপাৰী হালধিবাৰী ধুপুৰী আদিকে ধৰি বহু গাঁও বানত বুৰ গৈছে জিলাখনৰ প্ৰায় 10,000 লোক বানপানীৰ কবলত পৰিছে বিশেষকৈ মানিকপুৰ আৰু সৃজনগ্ৰাম ৰাজচক্ৰৰ অধিকাংশ গাঁও বানৰ কবলত পৰিছে বানপানীৰ ফলত ঘৰ দুৱাৰ আদি বুৰাই পেলোৱাত ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বহু লোক এতিয়া জলপতি হৈ নিজ ঘৰতেই আৱদ্ধ হ'বলগীয়া হৈছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট চৌষষ্ঠি বছৰ ভৰি দিলে অসম ৰাজ্যিক চিৰিয়াখানাই প্ৰথমবাৰলৈ চিৰিয়াখানাত উদযাপন কৰা হ'ল প্ৰতিষ্ঠা দিৱস 1957 চনৰ 1 আগষ্টত গুৱাহাটীত স্থাপন কৰা হৈছিল অসম ৰাজ্যিক চিৰিয়াখানা আৰু তেতিয়াৰ পৰা বহু ঘাত প্ৰতিঘাতৰ মাজেৰে ৰাজ্যৰ একমাত্ৰ চিৰিয়াখানাই 63 বছৰ অতিক্ৰম কৰি 64 বছৰত ভৰি দিলে ৰাজ্যিক চিৰিয়াখানাৰ প্ৰতিষ্ঠা হোৱাৰ পিছৰে পৰা প্ৰথমবাৰলৈ ৰাজ্যিক চিৰিয়াখানাৰ প্ৰতিষ্ঠা দিৱস উদযাপন কৰে চিৰিয়াখানা কৰ্তৃপক্ষ আৰু বন বিভাগে চিৰিয়াখানা চৌহদত সীমিত লোকক লৈ প্ৰথমবাৰলৈ অনুষ্ঠিত হয় এই দিৱস বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ লগতে বন বিভাগৰ শীৰ্ষ বিষয়া ৰাজ্যিক চিৰিয়াখানাৰ আনুষ্ঠানিকভাৱে উদযাপন কৰে প্ৰতিষ্ঠা দিৱস উদযাপন অনুষ্ঠানত চিৰিয়াখানাত দীৰ্ঘদিনৰ পৰা কৰ্মৰত 3 গৰাকী বনকৰ্মীক সম্বৰ্ধনা জ্ঞাপন কৰা হয় অনুষ্ঠানত মন্ত্ৰী পৰিমল শুক্লবৈদ্যই চিৰিয়াখানাক দেশৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ কৰাৰ ক্ষেত্ৰত ল'বলগীয়া সকলো ব্যৱস্থা কৰাৰ লগতে বিগত 3 বছৰত কি কৰা হ'ব তাৰো খতিয়ান দিয়ে লগতে বিগত বৰ্ষত বাঘ সিংহ হাড়গিলা চিৰিয়াখানাৰ চৌহদত প্ৰজনন কৰোৱাটো সক্ষম হয় চিৰিয়াখানালৈ নতুন জীৱ জন্তু অনাৰ পৰিকল্পনাৰ কথাও তেওঁ সদৰি কৰে আমার এটা আনন্দের দিন কব পারো কারণ 57ত এই আজির দিনত আমার এই জোর আরম্ভণি হয়েছিল আমি যাকালি আমি 63 ইয়ার্স কমপ্লিট করছো এবার আজি ফাউন্ডেশন ডে 64 ইয়ার্সের ফাউন্ডেশন ডে আমি আমার সরকার অহার পাছতে আমি চিন্তা করে আসিল যে ফাউন্ডেশন ডেটো আমি আরম্ভণি করব লাগে আরো ধুনিয়াকেই করব লাগে তোর একটা হিস্ট্রি আছে গোটেইখিনি হিস্ট্রিও রাইজে জানিব লাগে আর এই ফাউন্ডেশন ডের সেলিব্রেশনের জড়িয়ে যাতে আমি আমার কর্মীবিলাকক যাতে আমি উৎসাহিত করব পারো জোর একটা চিন্তা চর্চা আলোচনা করব পারো এইখানে কথা চিন্তা করে এবার আমি যাবার সিদ্ধান্ত লৈছিল যে এবার আজির দিনত আমি ফাউন্ডেশন ডে মহানগৰীত ব্যৱসায়িক অপহৰণ কৰি ডকাইতি গুলীচালনা কৰি লুটি নিলে লক্ষাধিক টকা মহানগৰীৰ সাতগাঁও চাঞ্চল্যকৰ ঘটনা যুৱ ব্যৱসায়ীজনৰ নাম হিমাংশু আগৰৱালা সান্ধ্যায়নৰ মাজতে সাতজনে দুৰ্বৃত্তৰ দলৰ সন্ত্ৰাস দুচকীয়া বাহনত আহিছিল ডকাইত সমগ্ৰ ঘটনা সন্দৰ্ভত ভুক্তভোগী ব্যৱসায়ীজনৰ পৰিয়ালে সাতগাঁও থানাত এজাহাৰ দাখিল কৰিছে আৰু ইফালে চিকিৎসাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হৈছে আহত ব্যৱসায়ীজনক
কালি ঘটনা 5:30 আর 5:40 এনেকুৱা সময়ত মোক যে ফোন এই কুলখিনিয়ে ফোন কৰিছে মোক যে আপোনাৰ ল'ৰাক এনেকুৱা মাৰিছে মাৰাৰ পিছত গাড়ীত উঠাই কিনে লৈ গৈছে বুলি কৈছে আমি স্পটত গ'লোঁ SFS স্কুল জাষ্ট 5:30 কথা কৈ নাপাওঁতে আছে তাতেতো নাই কোনো নাই তাৰপিছত আমি ল'ৰাটোক মই ফোন কৰি আছোঁ বাৰে বাৰে তাই সি ফোন ৰিচিভ একবাৰ ৰিচিভ কৰিলে ৰিচিভ কৰাৰ পিছত কৈছে পাপা আমি হাৰাওঁ ঠিক আছে তাৰপিছত আকৌ সবে ফোন কৰি আছে যিমান মোৰ ঘৰৰ মানুহ আছিল বা তাৰ চিনাকি যিমান আছে ফোন কৰি আছে তাৰপিছত ফোন সি ৰিচিভ কৰা নাই ৰিচিভ কৰিলে খালি এটাই কথা কৈ মই আহি আছোঁ তাৰপিছত ল'ৰাক সুধিলোঁ ল'ৰাক সোধাতে কৈছে মোক মাৰিছে মৰাৰ পিছত মোৰ পৰা 5,00,000 টকা ডিমাণ্ড কৰিছিলোঁ মাছ টকা ডিমাণ্ড কৰিছিল সি কাৰোবাৰ পৰা লৈ তাৰ 97,000 বেংক হেৰি ট্ৰান্সফাৰ কৰিছে এইটো বিজি তাৰমানে এফ চি আইত যে গোদাম আছে এটা মন্দিৰ আছে নহয় সেইফালে এইটো লোকেশ্যনত লৈ গৈছে তাৰমানে মাৰিছে ভালকৈ মাৰিছে তাৰমানে এটা পিষ্টল টাইপৰ আছিল এটা উই কৈছে তাৰপিছত সিহঁতে কৈছে যে মিছ ফাইট কৰিছে তলত ওপৰত নহয় যে এইটো তুমি ভাবিছা যে এইটো হেৰি হেৰি হয় সেইটো নহয় অৰিজিনেল পিষ্টল হয় তোমাক মাৰি পেলাম নহয় পইচা দি এফ চি আইত কি ৰাস্তাতে কৰিছেনে নে এটা ঘৰত এটা লৈ গৈছে ৰাজ্যৰ পৰ্যটন উদ্যোগেৰে জড়িত পৰিয়ালসমূহৰ মাজতে হাহাকাৰ অৱস্থা। মহামাৰী কৰোণা আৰু লকডাউনে কঁকাল ভাঙিছে পৰ্যটন উদ্যোগৰ। এক অনিশ্চিত ভৱিষ্যতৰ দিশে আগবাঢ়িছে মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটন ক্ষেত্ৰৰ লগত জড়িত শ শ লোকৰ জীৱন আৰু জীৱিকা। কৰোণা লকডাউনত বিধ্বস্ত পৰ্যটন উদ্যোগ অন্ধকাৰে আৱৰি ধৰিছে শ শ পৰিয়ালৰ জীৱন। লক্ষ্যত উপনীত নহল মানস ৰাষ্ট্ৰীয় উদ্যান। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ পৰা চিৰাং আৰু বাক্সা জিলাক সামৰি বিস্তীৰ্ণ এলেকা ধৰি গঢ়ি উঠা এইখন মানস ৰাষ্ট্ৰীয় উদ্যান বিভিন্ন প্ৰজাতিৰ জীৱ জন্তু চৰাই চিৰিকটিয়ে পৰ্যটকক আকৰ্ষণ কৰা উদ্যানখনক কেন্দ্ৰ কৰি গঢ়ি উঠিছে কেইবাখনো হোটেল আৰু লজ বিভিন্ন ক্ষেত্ৰত সংস্থাপিত হৈ আছে বহু শিক্ষিত নিবনুৱা যুৱক যুৱতী বিগত বৰ্ষত মানস ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই পৰ্যটক হাতী চাফাৰী জীপ চাফাৰীৰ পৰা সংগ্ৰহ কৰিছিল 1,02,00,000 টকা কিন্তু বিগত 4-5 মাহে কৰোণা ভাইৰাছ আৰু লকডাউনৰ ফলত পৰ্যটকৰ প্ৰৱেশ বন্ধ হৈ থকাত বৃহৎ লোকচানৰ সন্মুখীন হৈছে মানস ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আগৰ বছৰৰ 1,06,00,000 টকা উঠিছিলে আৰু এই যোৱা বছৰৰ 1,02,00,000 উঠিছিলে কিন্তু আমাৰ টাৰ্গেটটো আছিল প্ৰায় 1,50,000 1,50,000,000 গতিকে যিটো COVID-19 হ'ল গতিকে বহুতো মানুহ আহিবলগীয়া মানুহ কেঞ্চেল কৰিলে গতিকে আমাৰ যোগাৰ ৰাজহ অলপমান ঘাটি হৈছে কিন্তু মই ভাবোঁ যদি আকৌ এই প্ৰব্লেমবোৰ কমি যায় তেতিয়াহ'লে আগলৈ আৰু মানুহ আহিব পৰ্যটকৰ আগমন বন্ধ হৈ পৰাৰ লগে লগে বন্ধ হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যানখনক কেন্দ্ৰ কৰি গঢ়ি উঠা হোটেল লজসমূহ কৰ্মহীন হৈ পৰিছে হোটেল লজত নিয়োজিত কৰ্মচাৰীসকল অন্ধকাৰ নামি আহিছে ব্যৱসায়ীসকলৰ জীৱনলৈ ফলত পানীত হাঁহ নচৰা অৱস্থা হৈছে শ শ পৰিয়ালৰ কৰোণা মহামাৰীৰ কাৰণে বহুতো মানে অসুবিধাৰ সন্মুখীন হৈছোঁ আমি বিশেষকৈ আমাৰ ইয়াত যিবিলাক মানে ল'ৰা মানে নিয়োজিত হৈ আছিল তেওঁলোক ইয়াৰ পৰা মানে বহুতো অসুবিধা হৈছে তেওঁলোকৰ মানস ৰাষ্ট্ৰীয় উদ্যানক কেন্দ্ৰ কৰিয়েই জীৱিকাৰ পথ বাছি লৈছে অঞ্চলটোৰ বহু লোকে এনে পৰিস্থিতিত অনিশ্চিত হৈ পৰিছে এই শ শ পৰিয়ালৰ জীৱন আৰু জীৱিকা মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী News18 অসম নৰ্থ ইষ্ট আৰু দিনটোৰ শিৰোনামত সময় খন্তেক বিৰতি উদ্দেশ্য বিৰতিৰ পাছত কি ঈদ কি পূজা কি বিহু সদায় ব্যস্ত তেওঁলোক আৰক্ষী তেওঁলোক কভিড যোদ্ধা ঈদৰ বতৰত ব্যস্ত আৰক্ষী ব্যতিক্ৰমী ৰূপত গালে জিকিৰ ল'লে ঈদৰ আনন্দ ইছলামৰ বাণী ও বান্দা নেথাকে ইছলামৰ বাণী ৰদে বৰষুণে ব্যস্ত তেওঁলোক
প্রতি উৎসবতে অন্তহীন ব্যস্ততা, পূজা বিহু ঈদ সকলোতে মাথো ব্যস্ততা। কোভিড যুদ্ধৰ সময়তো তেওঁলোকে যুঁজ দিছে সন্মুখৰ পৰা। বিহুৰ আনন্দত যেতিয়া সকলো মতলীয়া হৈ থাকে, সেই সময়তো এইসকল আৰক্ষী লোকে কৰি যায় নিজৰ কৰ্তব্য, বঞ্চিত হৈ ৰয় আনন্দ উৎসৱৰ পৰা। পূজাৰ সময়ত বাঢ়ে অধিক দায়িত্ব। আজি ঈদ, ঈদৰ দিনটোতো ব্যস্ত আৰক্ষী। ব্যস্ততাৰ মাজতেই জিকিৰ গাই আনন্দ ললে এইসকল যান বাহন আৰক্ষীয়ে। খেপু মামাৰ জিকিৰতে সুৰ মিলালে যান বাহন আৰক্ষীয়ে। এইবাৰ আহিল এইজন নূৰ আলী। নূৰ আলীয়ে জুৰিলে জিকিৰ। এনেহেন লগিকে এৰিব লাগিলে নেথাকে ইছলামৰ বাণী, ও বান্দা নেথাকে ইছলামৰ বাণী। বিহুৰ সময়তো এইসকল আৰক্ষীয়ে কান্ধত ঢোল লৈ নিউজ 18ৰ কেমেৰাৰ সন্মুখতে মাৰিছিল বিহু। হয়, এইসকল অক্লান্ত কৰ্মীৰ বাবে উৎসৱৰ আনন্দ উল্লাস পিছৰ কথা, সদায় সমাজ সেৱাহে আগ কথা। কেমেৰাৰ হিতেশ ডেকাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। হিন্দুকে জ্বলাব আয়ো আল্লাহ, মুসলমানক পুতিব আয়ো আল্লাহ, হিন্দু কি মুসলমান একে আল্লাহৰ ফৰমান, মোৰ মনত একে তিভাৱ ও আল্লাহ, মোৰ মনত একে। অনিতিয়ে এতিয়া নীতি হৈ পৰিছে নলবাৰী জিলা স্বাস্থ্য বিভাগত। সাধাৰণ লোকে স্বাব দিলে হ'ব লাগে হোম কোৱাৰেণ্টাইন, কিন্তু স্বাস্থ্যকৰ্মীয়ে দিলে হ'ব নালাগে নেকি হোম কোৱাৰেণ্টাইন? সাধাৰণ লোকে স্বাব দিলে হ'ব লাগে হোম কোৱাৰেণ্টাইন, স্বাস্থ্যকৰ্মীয়ে স্বাব দিলে হ'ব নালাগে হোম কোৱাৰেণ্টাইন। কৰোণাক লৈ নলবাৰী স্বাস্থ্য বিভাগৰ হেতালি। কৰ্তব্যৰ পৰা ৰেহাই পোৱা নাই গৰ্ভৱতী নাৰ্ছে। কৰোণা পৰীক্ষাৰ ফলাফল অহাৰ পূৰ্বেই হস্পিটেলত কৰ্তব্য সম্পাদন কৰিছে কৰোণা আক্ৰান্ত পৰিয়ালৰ সদস্যই। এই মহিলাগৰাকী হৈছে নলবাৰী শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় প্ৰসূতি বিভাগৰ বেবী আই চিউত কৰ্মৰত জিএনএম নাৰ্ছ নন্দা কলিতা। ইতিমধ্যেই কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে নন্দাৰ স্বামী, শহুৰ আৰু শাহুসহ পৰিয়ালৰ তিনি সদস্য। ৰেপিড টেষ্টত জিএনএম নাৰ্ছগৰাকী কৰোণা নিগেটিভ যদিও এতিয়াও ওলোৱা নাই মহিলাগৰাকীৰ স্বাব পৰীক্ষাৰ ফলাফল। নিজেও ছমাহৰ অন্তঃসত্তা জিএনএম নাৰ্ছগৰাকী, যাৰ বাবে শংকাত দিন পাৰ কৰিবলগীয়া হৈছে অসহায় নাৰ্ছগৰাকীয়ে। নলবাৰী স্বাস্থ্য বিভাগৰ এনে কাণ্ডত আতংকিত হৈ পৰিছে আই চিউত চিকিৎসাধীন শিশুসকলৰ অভিভাৱকসকল। ইফালে পৰিয়ালৰ তিনিগৰাকী সদস্য কোভিড পজিটিভ হোৱাৰ পিছতো আজিলৈকে ঘৰটো কণ্টেইনমেণ্ট জ'ন হিচাপে প্ৰশাসনে ঘোষণা নকৰাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বিটিচি নিৰ্বাচন কেতিয়া হ'ব, কোনে দখল কৰিব বিটিচি, নিৰ্বাচনত কি হ'ব বিজেপি আৰু বিপিএফৰ ফলাফল, লগতে দুই দলৰ মিত্ৰতা সম্পৰ্কে শনিবাৰে বহু বিস্ফোৰক মন্তব্য আগবঢ়ালে বিটিচিৰ সদ্য প্ৰাক্তন মুৰব্বী সাগ্ৰামা মহিলাৰীয়ে।
ঈদৰ নামাজৰ পাছতে হাগ্ৰামাৰ বিস্ফোৰণ, বিটিচিত শূন্য হ'ব বিজেপি, 25খন আসনেৰে বিপিএফে পুনৰ দখল কৰিব বিটিচি। এমুঠিমান লোকে কুকুৰাঝাৰত আয়োজন কৰা সমূহীয়া নামাজৰ পাছতে নিৰ্বাচন সম্পৰ্কে হাগ্ৰামাই আগবঢ়ালে কেইবাটাও বিস্ফোৰক মন্তব্য। ইলেকশ্যন কেতিয়া হ'ব সেয়া চৰকাৰৰ কথা, ইলেকশ্যন হ'লে আমি জিকিম সেয়া আমাৰ কথা। চৰকাৰে যেতিয়া ইলেকশ্যন কৰে এইটো চৰকাৰৰ কথা, ইলেকশ্যন আহিলে আমি জিকিম জিকিম। বিটিচিৰ সদ্যপ্ৰাক্তন মুৰব্বীগৰাকীৰ মতে অচিৰেই বিটিচিত অনুষ্ঠিত হ'ব নিৰ্বাচন, নিৰ্বাচনৰ পাছতে বিজেপি মুক্ত হ'ব বিটিচি। দিল্লী দিছপুৰত বিজেপিৰ সৈতে মিত্ৰতা আছে বিপিএফৰ, কিন্তু বিটিচিত মিত্ৰতা নাই বুলি নিজেই কৈ ফুৰিছে বিজেপিয়ে। বিজেপিৰ লগত দিছপুৰত দিল্লীত মিত্ৰতা আছে, কিন্তু বিটিচিৰ ক্ষেত্ৰত বিজেপিয়ে নিজে কৈ আছে মিত্ৰতা নাই বুলি। ক'ব লগা একো নাই, আমিতো সৰু পাৰ্টি, আমিতো সৰু পাৰ্টি, আমি সকলোৱে যুঁজিম আৰু আমি আৰামত চৰকাৰ বনাব পাৰিম। হাগ্ৰামাৰ মতে বিপিএফক ধ্বংস কৰাৰ চক্ৰান্ত এয়া, এসময়ত একেই চক্ৰান্ত কৰি কংগ্ৰেছ নিজেই ধ্বংস হোৱা বুলিও কটাক্ষ কৰে হাগ্ৰামাই। কংগ্ৰেছৰ দিনতো এনেকুৱাই, আপুনি লাষ্ট এছেম্বলি ইলেকশ্যনৰ আগত আগত কংগ্ৰেছেও আমাক এনেকুৱা কৰিছিল, কিন্তু পৰা নাই। এইবাৰো বিটিচিত নিৰ্বাচনত বিজেপিয়ে চেষ্টা কৰিছে, কিন্তু নোৱাৰিব বুলি কৈ আছো। বিপিএফৰ সৈতে মিত্ৰতা নহ'লে বিটিচিত কিমান আসন পাব বিজেপিয়ে? হাগ্ৰামাৰ মতে শূন্য। বিটিচিত উচন হ'ব বিজেপিৰ ভেটি, 40খন আসনৰ 25খনতে জয়ী হৈ পুনৰ ক্ষমতাত বহিব বিপিএফ। মুঠতে আত্মবিশ্বাস তুংগত আছে হাগ্ৰামা মহিলাৰীৰ। ঈদৰ নামাজৰ পাছত যেন অধিক বৃদ্ধি পাইছে হাগ্ৰামা মহিলাৰীৰ মনোবল। কোকৰাঝাৰৰ পৰা শান্তিগিৰি নাৰ্জাৰী, নিউজ 18 অসম, নৰ্থ ইষ্ট। এবাৰ কংকৃত মহানগৰীত গজৰাজৰ চফৰ। হাতগাঁৱৰ ৰাজপথত মুক্তমনে বিচৰণ কৰিলে এটা বন্য হস্তীয়ে, পথচাৰীয়ে হাতীটোক খাবলৈ দিলে কলগছ। ঘৰচীয়া নহয় বনৰীয়া, জংঘলত নহয় ৰাজপথত গজৰাজৰ গহীন খোজ। খোদ কংক্ৰিটৰ মহানগৰীতে বন্য হস্তীৰ গহীন গপচ খোজ। এই যে হাতীটো দেখিছে আপুনি ভাবিব ই এটা ঘৰচীয়া হাতী, পিছে নহয়, এটা প্ৰকাণ্ড বনৰীয়া হাতী। এইটো মহানগৰীৰ সাতগাঁও ৰাজপথত গজৰাজৰ সদম্ভ বিচৰণ। পথৰ দুয়োকাষে মানুহ, মানুহৰ নাই ভয়, গজৰাজৰো নাই। পথাচাৰীয়ে এয়া খাবলৈ দিছে কলগছ। আমচাং বনাঞ্চলৰ পৰা প্ৰায়ে জনঅৰণ্যলৈ এনেদৰে ওলাই আহে বন্য হস্তী, সন্ধান কৰে খাদ্যৰ। অৱশ্যে মানুহৰ অনিষ্ট নকৰে হাতীৰ জাকে। অৰণ্যত মানুহৰ আগ্ৰাসন, বন ধ্বংসৰ বাবে নাটনি হৈছে হাতীৰ খাদ্যৰ। সেয়েহে এতিয়া মহানগৰীৰ ৰাজপথতো সুলভ হৈছে গজৰাজৰ গমন আৰু ভ্ৰমণ। নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম। আৰু দিনটোৰ শিৰোনামত পুনৰ সময় হৈছে খন্তেক বিৰতিৰ। ওডিয়াইজো বিৰতিৰ পাছত অভিনেত্ৰী ৰিয়া চক্ৰৱৰ্তীৰ বিৰুদ্ধে ইডিৰ গোচৰ। সুশান্তৰ একাউণ্টৰ পৰা বৃহৎ পৰিমাণৰ ধন হৰলুকি সন্দৰ্ভত তদন্ত কৰিব এনফৰ্চমেণ্ট ডাইৰেক্টৰে। সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ ন্যায় বিচাৰিলে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰেও। সুদৰ্শন অভিনেতা সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ গোচৰৰ তদন্তত প্ৰতিনিয়ত ওলাইছে নতুন নতুন মূৰ। ৰহস্যৰ মকৰা জালত সাঙুৰ খাইছে ইখনৰ পিছত সিখন মুখ। বিহাৰ আৰক্ষীৰ সমান্তৰালকৈ প্ৰধান অভিযুক্ত সুশান্তৰ প্ৰেৰকী
রিয়া চক্রবর্তীর বিরুদ্ধে গোচর রুজু করেছে এনফোর্সমেন্ট ডাইরেক্টরেটে। রিয়ার বিরুদ্ধে সুদর বেহা, অবৈধ ধনের লেনদেনের অভিযোগ, রিয়ার আয়ের উৎসক লো সন্দেহ এনফোর্সমেন্ট ডাইরেক্টরেটর। সেই সন্দেহতে বিহার আরক্ষীক সুশান্তর পিতৃয়ে দিয়া এজাহারের ভিত্তিতে গোচর রুজু করেছে এনফোর্সমেন্ট ডাইরেক্টরেটে। রিয়ার লগতে রিয়ার সহযোগী আন এগারী অভিনেতা আর পরিয়ালের বিরুদ্ধেও গোচর তরিছে ইডিয়ে। ইয়ার পূর্বে সুশান্তর মৃত্যুর পরিয়ালে রিয়াক জগরিয়া করে গোচর তরার পিছতে শুকুরবারে প্রথমবার নিরবতা ভঙ্গ করেছিল রিয়ায়। সিক্ত নয়নে প্রেরণ করা এক ভিডিও বার্তা যোগে রিয়ার দাবি সত্যর জয় নিশ্চিত। Even though a lot of horrible things are being said about me in the electronic media, I refrain from commenting on the advice of my lawyers as the matter is sub judice. Satyamev Jayate, the truth shall prevail. ইফালে মহারাষ্ট্র সরকারের লগতে উচ্চতম ন্যায়ালয়েও সুশান্তর আত্মহত্যার তদন্ত সিবিআই দিয়ার আবেদন খারিজ করার পিছতো দেশজুড়ি অব্যাহত আছে অভিনেতাগীর অনুরাগীর দাবি। এই তালিকাত শেহতীয়া সংযোজন কেন্দ্রীয় মন্ত্রী রামবিলাস পাসওয়ান। পাসওয়ানের মন্তব্য মুম্বাই আর বিহার আরক্ষীর টনা আজোড়ার বিপরীতে কেবল কেন্দ্রীয় অনুসন্ধানকারী সংস্থাটোহে দিব পারিব সুশান্তর ন্যায়। ইয়ার সমান্তরালক বিহার সরকারে স্পষ্ট করেছে রিয়া চক্রবর্তীয় বিহার আরক্ষীর তদন্তর ভার মুম্বাই আরক্ষীক প্রদানের উচ্চতম ন্যায়ালয়ত জানা আবেদনের বিরোধিতা করব বিহার সরকারে। একে সময়তে সুশান্তর প্রাক্তন প্রেয়সী অঙ্কিতার বিস্ফোরণ। সুশান্তই অতিক ভাল পাইছিল জীবনক, তেনে এজন লোকে কেতিয়াও নিজে নিজের জীবনটক শেষ করব নয়। হাওলেল অভিনয় আর সহজ সরল ব্যক্তিত্বরে দেশবাসীর মনত সুকীয়া স্থান দখল করা সুশান্ত সিং রাজপুতর আত্মহত্যাক লই দেশজুড়ি চাঞ্চল্য অব্যাহত আছে। তেনে সময়তে প্রধানমন্ত্রীর হস্তক্ষেপ দাবি সুশান্তর ভগ্নীর। প্রধানমন্ত্রী নরেন্দ্র মোদীক সমগ্র বিষয়টি চালি জারি চাই দেশের ন্যায় ব্যবস্থার ওপর থাকা বিশ্বাস অটুট রাখবল অনুরোধ জানায় সুশান্তর ভগ্নী শ্বেতাই। সতীর্থ কেন্দ্রীয় মন্ত্রীর সুশান্তর ভগ্নীলৈ সকলোরে আহ্বানের পাছত প্রধানমন্ত্রীগিয়ে কি পদক্ষেপ লয় সেয়াহে লক্ষণীয় হব। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। কথালে এটা দৃষ্টি হয়েছে গ্রাহকর, এলাকি কঁঠালক লাভপতি হয়েছে ব্যবসায়ী, গাড়িয়ে গাড়িয়ে বিক্রি হয়েছে কঁঠাল, বাজার বাড়িছে কঁঠালের চাহিদা। কঁঠালক কমা নাই কৌতূহল, হঠাৎ বিলাসী এলাকি কঁঠাল, বজারে বজারে কঁঠালের চাহিদা। বাড়ির চুকত পড়ে থাকা কঁঠালে এটা লাভপতি করেছে ব্যবসায়ী, বিক্রি হয়েছে গাড়িয়ে গাড়িয়ে কঁঠাল, এতিয়া সকলোতে কঁঠালগুটির চাহিদা। কঁঠাল ক্রয় করবলৈ গ্রাহকের আগ্রহ পূর্বতকৈ অধিক দেখা গৈছে। এসময়ত কঁঠাল নোখোৱা লোকসকলেও আগ্রহেৰে কঁঠাল ক্রয় করেছে, কারণ কঁঠালের গুটি করোনা ভাইরাসের বাবে মহৌষধ হয়ে পড়েছে। গম পাইছো যে কঁঠালের গুটিটো এতিয়া বর্তমান যদি ভাইরাস চলি আছে তার কারণে বহু উপকারী, আর কঁঠালকৈ কঁঠাল গুটির মানে করোনা ভাইরাস নির্মূল হয় অল। গহপুর নগরের মাজমজিয়াত দেখা গল কঁঠাল ভর্তি বাহন। পূর্বতে দুই এটা কঁঠাল ব্যবসায়ী সকল বহিছিল যদিও এতিয়া গ্রাহকের চাহিদার প্রতি লক্ষ্য রাখি গহপুরত গাড়িরে যোগান ধরেছে কঁঠাল। পূর্বর 10-20 টকিয়া কঁঠালের এতিয়া গহপুরত মূল্য হয়েছে গৈ 40-100 টাকা পর্যন্ত। তথাপিও দামর কথা ভবা নাই গ্রাহকে, কঁঠাল লাগে, কঁঠাল গুটি খাব লাগে। শেহতীয়াকৈ করোনা ভাইরাসের ক্ষেত্র কঁঠাল গুটির উপকারিতার প্রতি লক্ষ্য রাখি এই চাহিদা বৃদ্ধি পাইছে কঁঠালের। গহপুরের পৰা পলাশ ফুকনের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। ড্রাগস মাফিয়া বিরোধী অভিযানত দরং আরক্ষীর বৃহৎ সফলতা, মোস্ট ওয়ান্টেড ড্রাগস মাফিয়া ইনসান আলী সহ আরক্ষীর গ্রেপ্তার করলে আন দুটা ড্রাগস ব্যাপারী ধৃত, শহীদুল ইসলাম আর বক্কর। ড্রাগস মাফিয়ার বিরুদ্ধে দরং আরক্ষীর বৃহৎ সফলতা, মোস্ট ওয়ান্টেড ড্রাগস মাফিয়া ইনসান আলী সহ আন দুজন ড্রাগস ব্যাপারী গ্রেপ্তার। ড্রাগস মাফিয়া দুটা শহীদুল ইসলাম আর বক্কর দুইজনকে খারুপেটিয়া নগাজানের গ্রেপ্তার করা হয়।
দৰং আৰক্ষী অধীক্ষক অমৃত ভূঞাৰ নিৰ্দেশত এক বিশেষ আৰক্ষী দলে ঢোলা থানাৰ অন্তৰ্গত গড়াপৰিত নিষিদ্ধ ফেন্সি ডাইলৰ অবৈধ লেনদেন কৰিবলৈ আহোঁতেই এখন বাইকসহ প্ৰায় 100 বটল অবৈধ ফেন্সি ডাইল জব্দ কৰে। যোৱাকালি আমাৰ খাৰুপতি আৰক্ষী ঢোলা আৰক্ষী আমাৰ ছিনিয়ৰ অফিচাৰৰ তত্ত্বাৱধানত প্ৰয়োজনত আমি ধৰা পৰিছে। তেখেত ইনচান আলী, ইনচানৰ লগত দুজন আৰু আমি ড্ৰাগ পেডলাৰ ধৰিছোঁ আৰু 100 বটলছ অফ কফ চিৰাপ ৰিকভাৰ কৰা হৈছে আৰু তেওঁলোকৰ সোধপোছ চলি আছে। এতিয়া উল্লেখ্য যে ড্ৰাগছ ব্যৱসায়ীৰ বিৰুদ্ধে অহৰহ অভিযান চলাই দৰং আৰক্ষীয়ে সফলতা লাভ কৰিছে। আৰক্ষীৰ তীক্ষ্ণ দৃষ্টিৰ বাবে দৰঙত ইটোৰ পিছত সিটোৰ ড্ৰাগছ বেপাৰী সম্প্ৰতি জালত পৰিছে আৰক্ষীৰ। খাৰুপেটি আৰক্ষীয়ে এই সংক্ৰান্তত 330/20 নম্বৰে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। মগলৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আগবাইছো পৰৱৰ্তী খবৰলৈ। নুমলীগড়ত কৰোণা ভাইৰাছৰ ভয়াৱহ গণসংক্ৰমণ একেদিনাই মূৰ ফুলনিৰ লেটেকুবস্তি অঞ্চলত এগৰাকী স্বাস্থ্যকৰ্মীসহ আক্ৰান্ত হৈছে 27 জন। ইয়াৰ পিছতে এক আতংকময় পৰিৱেশৰ সৃষ্টি হয় গাঁওখনত। নিৰ্মল উপাধ্যায় নামৰ এজন যুৱক প্ৰথমে আক্ৰান্ত হৈছিল কভিড-19 আৰু তাৰ পিছতে যুৱকজনৰ সংস্পৰ্শলৈ অহা গাঁওখনৰ প্ৰায় 58 জন ব্যক্তিক পৰীক্ষা কৰাত এগৰাকী স্বাস্থ্যকৰ্মীসহ 27 জনৰ গাত ধৰা পৰিছে কভিড-19 অৱস্থিতি। বৰ্তমানেও গাঁওখনত আক্ৰান্ত হোৱা লোকসকলৰ সংস্পৰ্শলৈ অহাৰ প্ৰায় 100 জন লোকক এই পৰ্যন্ত স্বাব পৰীক্ষা কৰা হোৱা নাই, যাৰ বাবে এতিয়া এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে গাঁওখনত। আৰু প্ৰসংগ এইবাৰ চাহ জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীক জলপানী। হিতাধিকাৰী নিৰ্বাচনৰ অনিয়মৰ অভিযোগ আছাৰ ডিমৌৰ ৰাজমাই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদত নামিল অসম চাহ জনজাতি ছাত্ৰ সন্থা। আৰু প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো দিনটোৰ শিৰোনামৰ পৰা। নমস্কাৰ। ডিমৌত শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ প্ৰতিমূৰ্তি। শ্ৰম মন্ত্ৰী কিষাণক দায়িত্বজ্ঞানহীন আখ্যা শুকুৰবাৰে ডিমৌৰ ৰাজমাইৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অসম চাহ জনজাতি ছাত্ৰ সন্থাই অসম চৰকাৰৰ শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ প্ৰতিমূৰ্তি দাহ কৰে। মন্ত্ৰীজনে চাহ জনজাতি কল্যাণ পৰিষদৰ জৰিয়তে দয়াল দাস স্বনিয়োজন আঁচনিৰ যোগেদি চাহ জনগোষ্ঠীৰ দৰিদ্ৰ ছাত্ৰ ছাত্ৰীক জলপানীৰ বাবে হিতাধিকাৰী নিৰ্বাচনত চূড়ান্ত বিসংগতি কৰাৰ অভিযোগ তুলি আচ্ছাই সাব্যস্ত কৰে এই প্ৰতিবাদ। সঞ্জয় কিষাণ ডাঙৰীয়া প্ৰতিগৃতি দাহ কৰিছোঁ। এইকাৰণেই কৰিলোঁ, তেখেতে 3 বাৰকৈ দাবী জনোৱাৰ পিছতো তেখেতে এখন ছাত্ৰ ছাত্ৰীৰ যিটো জলপানী বৃত্তি, যিটো জলপানী যিটো মানে দিয়ে অসম চৰকাৰৰ দ্বাৰা, সেইখন এখন শুদ্ধ তালিকা দিব নোৱাৰাৰ কাৰণে অসম চৰকাৰক চাহ জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা একমাত্ৰ মন্ত্ৰী তথা একালৰ আচ্ছাৰ নেতা সঞ্জয় কিষাণক নিষ্কৰ্মা শ্ৰম মন্ত্ৰী বুলি সম্বোধন কৰি জনগোষ্ঠীটোৰ প্ৰতি মন্ত্ৰীজনৰ কোনো দায়িত্ব নাই বুলি তীব্ৰ সমালোচনা কৰে আচ্ছাৰ। কল্যাণ পৰিষদৰ ফালৰ পৰা তেওঁলোকে প্ৰকাশ কৰিছে, তাত আমি দেখিবলৈ পাইছো পুনৰ বিসংগতি আছে। আজি সেই বিভাগৰ কৰ্মচাৰী বিষয়া তথা শ্ৰম মন্ত্ৰী ডাঙৰীয়াৰ সেইখন হাম্য জ্ঞান নাই যে মেডিকেলত কি কি বিভাগ থাকে, বিশ্ববিদ্যালয়ত কি কি বিভাগ থাকে, সেইখিনি হাম্য জ্ঞান নথকাকৈ তেওঁলোকে এখন তালিকা, বিসংগতিপূৰ্ণ এখন তালিকা প্ৰস্তুত কৰিছে। তাৰ দ্বাৰাই বহুতো মহকুমা, বহুতো জিলাৰ শিক্ষিত যিখিনি ছাত্ৰ ছাত্ৰী আছে, অধ্যয়নৰত অৱস্থাত ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে বঞ্চিত হৈছে। ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰাইডমীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।